এটা টুইট, এক্স হেণ্ডেলত দিয়া নিশা 8 বজাৰ এটা টুইট, আৰু এই টুইটৰ পিছত অসম বিজেপিত খলকনিৰ জোৱাৰ উঠিছে। কেৱল অসম বিজেপিতে নহয়, বিৰোধী ৰাজনীতিতো আজিৰ দিনটোত সেই টুইটক লৈ চৰ্চা চলিছে। এই টুইটক লৈ হাহাকাৰ পৰিস্থিতি হৈছে শাসকীয় পক্ষৰ। বিভিন্নগৰাকী বিধায়কে এই টুইট সম্পৰ্কে বিভিন্ন কথা প্ৰকাশ কৰিবলগীয়া হৈছে, আৰু শেষত মৃণাল শইকীয়ায়ো টুইটক লৈ জয়ন্ত মল্লৰ প্ৰতিক্ৰিয়া আহি পৰিছে। এই সমগ্ৰ ঘটনা প্ৰধান আপোনালোকে জানিব লাগিব কি হ'ল আচলতে, মৃণাল শইকীয়াই কাক কি এনে কথা ক'লে যাৰ বাবে ইয়াৰ উত্তৰ জয়ন্ত মল্ল বৰুৱাই দিবলগীয়া হৈছে। অৰ্থাৎ মৃণাল শইকীয়াই 8 বজাৰ এটা টুইট তেওঁ টুইট কৰিছিল, আৰু টুইটটোত তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছিল, আৰু ইয়াৰ উত্তৰত জয়ন্ত মল্ল বৰুৱাই ক'লে যে মৃণাল শইকীয়াৰ 8 বজাৰ পোষ্টত গুৰুত্ব দিব নালাগে। সেই বিশেষ টুইটটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক টেগ কৰি মৃণাল শইকীয়াই আহ্বান জনাইছিল যে আপুনি অকণমান জয়ন্ত মল্ল বৰুৱাক নিয়ন্ত্ৰিত কৰক, যি মন যায় তাকে জয়ন্ত মল্ল বৰুৱাই কোৱা এই প্ৰথা বন্ধ হ'ব লাগে। ইয়াৰ লগতে মৃণাল শইকীয়াই টুইটত কৈছিল, এইদৰে অনাহক যি মন যায় তাকে কৈ থকাৰ বাবে এইবাৰ লোকসভা নিৰ্বাচনত আমাৰ ভোট কমিছে। প্ৰিয় দৰ্শক, এই টুইটৰ যুদ্ধখনক লৈ অকণমান আপুনি আগুৱাই যাব লাগিব। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ যেতিয়া ভোটদান প্ৰক্ৰিয়া সম্পন্ন হৈছিল, সেই ভোটদান প্ৰক্ৰিয়া সম্পন্ন শেষ হোৱাৰ লগে লগে বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতা গোহাঁই ডাঙৰীয়া, আপোনালোকে জানে গোহাঁই ডাঙৰীয়াই প্ৰথমতেই এই সম্পৰ্কীয় অৰ্থাৎ বিজেপিৰ বিৰুদ্ধে বিজেপিৰ নেতাৰ বিস্ফোৰক এটা সাক্ষাৎকাৰ প্ৰকাশ পাইছিল। নগাঁও কিয় হাৰিব বিজেপিয়ে, সেই সম্পৰ্কে এটা কৌশলী ইংগিত দি তেওঁ কৈছিল যে দলত যিধৰণে যি মানুহে গুৰুত্ব পাব লাগে পোৱা নাই, দলত যিধৰণে নগাঁও সমষ্টিত লোকসভা সমষ্টিত যিগৰাকী প্ৰাৰ্থিত্ব প্ৰদান কৰিলে তেওঁক লৈ মানুহৰ আপত্তি, অথচ তেওঁ কেনেকৈ টিকট পালে সেই সম্পৰ্কে প্ৰশ্ন উত্থাপন কৰিছিল। তৃতীয় পৰ্যায়ৰ নিৰ্বাচন, আকৌ ভোট প্ৰদান, এইবাৰ নলবাৰীত অশোক শৰ্মাই একেলগে গৰজি উঠিল, একে সময়তে গৰজি উঠিল। অশোক শৰ্মা ডাঙৰীয়া ইতিমধ্যে চৌকছৰ মুখামুখি হ'বলগীয়া হৈছে। অশোক শৰ্মাৰো অভিযোগ উত্থাপন অভিযোগ আছিল যে দলে কেনেধৰণৰ পৰিৱেশ কৰিছে, যিটো পৰিৱেশত বিজেপিত পুৰণা বিজেপিসকল থাকিব নোৱাৰা পৰিস্থিতি হৈছে। আনকি অশোক শইকীয়াই এইবুলিও হিমন্ত বিশ্ব শৰ্মা চৰকাৰক আক্ৰমণ কৰিছিল যে পকী ৰাস্তা হ'লেই, উৰণীয়া সেতু হ'লেই অসমৰ সামগ্ৰিকভাৱে উন্নয়ন নুবুজায়। আৰু সেই সময়তো আমি লক্ষ্য কৰিছোঁ যেতিয়া গোহাঁই ডাঙৰীয়াই কৈছিল, সেই সময়তো বিজেপিৰ পৰা যথেষ্ট লোক, বিশেষকৈ জয়ন্ত মল্ল বৰুৱা, পীযুষ হাজৰিকা ইত্যাদি ইত্যাদি, দিগন্ত কলিতা সকলো জঁপিয়াই পৰিছিল, আৰু যেতিয়া নলবাৰীত অশোক শৰ্মাই ক'লে তেতিয়াও এইসকল জঁপিয়াই পৰিছিল, আৰু চৌকছৰ মুখামুখি হ'বলগীয়া হ'ল। আৰু কালিৰ পিছত এইবাৰ আহিল মৃণাল শইকীয়া। মৃণাল শইকীয়াই এইধৰণে অভিযোগ উত্থাপন কৰি হিমন্ত বিশ্ব শৰ্মাক তেওঁ আহ্বান জনায় যে জয়ন্ত মল্ল বৰুৱাৰ কথা কোৱাৰ ক্ষেত্ৰত অকণমান সতৰ্ক কৰি দিব লাগে, য'ত মন যি মন যায় তাকে কথা কোৱাৰ কুফল ভুগিছে বিজেপিয়ে। এইবাৰ লোকসভা নিৰ্বাচনত ভোট কমাৰ মূল কাৰণেই হৈছে জয়ন্ত মল্ল বৰুৱাৰ দৰে নেতাৰ মুখ চুপতি। আশ্চৰ্যজনকভাৱে বোধ কৰোঁ কাজিৰঙা সমষ্টি, লোকসভাৰ কাজিৰঙা সমষ্টিক চুৱে মৃণাল শইকীয়াৰ বিধানসভাৰ সমষ্টিয়ে। কাজিৰঙা সমষ্টিটোক কেন্দ্ৰ কৰি এক প্ৰকাৰ বিজেপিয়ে এই সমষ্টিটো দখল কৰিব, এনেকুৱা ধৰণৰ চৰ্চা আৰু চিন্তা আহি আছিল। কিন্তু মৃণাল শইকীয়াৰ এই মন্তব্য, ভোট কমিছে, জয়ন্ত মল্ল বৰুৱাই য'তে ত'তে মুখ চুপতি মাৰা এই স্বভাৱটোৰ কাৰণে ভোট কমিছে। এতিয়া জয়ন্ত মল্ল বৰুৱাই প্ৰশ্ন কৰিছে ভোট ক'ত কমিছে, কিন্তু সমগ্ৰ অসমৰ মানুহে বিজেপিৰ এই বিশেষ বিধায়কজনে, এটা বিশেষ বিধানসভা সমষ্টিক প্ৰতিনিধিত্ব কৰা
আপোনালোকে জানে সেই সমষ্টিত শেহতীয়াভাৱে কংগ্ৰেছৰ এগৰাকী মহিলাও বিজেপিত যোগদান কৰিছে যি কংগ্ৰেছতো এটা সময়ত তেওঁ নিৰ্বাচন খেলিছিল বিধায়িকা আছিল আৰু সেই সমষ্টিৰ ইংগিত দিছে নেকি অৰ্থাৎ সেই বিশেষ সমষ্টিটোত ভোট কমিছে বুলি মৃণাল শইকীয়াই গম পাইছে নেকি যাৰ কাৰণে টুইট কৰি কৈছে যে লোকসভা নিৰ্বাচনত এইবাৰ ভোট কমাৰ মূল কাৰণ হৈছে জয়ন্ত মল্ল বৰুৱাৰ দৰে নেতাই যতা ততা কথা কোৱা আৰু ইয়াৰ পিছতে এই যুদ্ধখন মৃণাল শইকীয়া বনাম জয়ন্ত মল্ল বৰুৱালৈ গতি কৰিছে আৰু আগৰ দৰে পূৰ্বৰ দৰে তাত বিভিন্নজন সোমাই পৰিছে তাত দিগন্ত কলিতা সোমাই পৰিছে তাত পীযুষ হাজৰিকা ডাঙৰীয়া সোমাই পৰিছে কিন্তু সবাতোকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল লোকসভা নিৰ্বাচন ইতিমধ্যে আমাৰ সমাপ্ত হৈছে 4 জুনত ফলাফল ঘোষণা হ'ব এই মাজৰ এই দিনকেইটাত এতিয়ালৈকে এইটো তৃতীয় ঘটনা বিজেপিত য'ত বাক যুদ্ধ হৈছে নিজৰ মাজত আমি যিটো কওঁ বঙহৰ যুদ্ধ বিজেপিত বাক যুদ্ধৰূপে 3টা ঘটনা সংঘটিত হৈছে নগাঁও দোৱাই ডাঙৰীয়া নলবাৰী শৰ্মা ডাঙৰীয়া আৰু শেহতীয়াভাৱে মৃণাল শইকীয়াৰ এই টুইট আৰু তাৰপিছত জয়ন্ত মল্ল বৰুৱাই আৰু কি কৈছে যদি ভোট যদি কমিছে মৃণাল শইকীয়া ডাঙৰীয়া ক'ত কমিছে আপুনি আমাক দেখুৱাই দিয়ক মৃণাল শইকীয়াৰ কথাবোৰৰ পৰ্যালোচনা হ'ব লাগে বুলিও জয়ন্ত মল্ল বৰুৱাই উল্লেখ কৰিছে তেওঁ উভতি ধৰিছে মোৰ কাৰণে ক'ত ভোট কমিছে পৰ্যালোচনা কৰিব লাগে মোৰ সমষ্টিত 25% মুছলমান ভোটাৰ তাতো 50,000 ভোটত মই লিড ল'ম বুলি সগৌৰৱে দাবী কৰিছে জয়ন্ত মল্ল বৰুৱাই মৃণাল শইকীয়াৰ সমষ্টিত 6-7% মুছলমান ভোটাৰ মৃণাল শইকীয়াই কওক 1.5 লাখ ভোটত লিড ল'ব পাৰিবনে প্ৰিয় দৰ্শক আপোনালোকে মন কৰক বিজেপিৰ এই বাক যুদ্ধখন কি পৰ্যায়ত গৈছেগৈ জয়ন্ত মল্ল বৰুৱা ভাৰ্চেছ মৃণাল শইকীয়া কৈছে মই লিড ল'ম মোৰ তাত 50% মুছলমান ভোটাৰ থকাৰ পিছতো মই লিড ল'ম কিন্তু মৃণাল শইকীয়াই জনক সংখ্যালঘুৰ ভোটাৰ কম থকা তেওঁৰ সমষ্টিত 1.5 লাখ ভোটত লিড ল'ব পাৰিবনে নাই মই প্ৰচাৰ চলোৱা সমষ্টিত বেছি ভোট পাবনে তেওঁ প্ৰচাৰ চলোৱা সমষ্টিত বেছিকৈ ভোট পাব মৃণাল শইকীয়াই উল্লেখ কৰে এইবোৰ কথা ছ'চিয়েল মিডিয়াত কৈ ভাল পায় মৃণাল শইকীয়াই মৃণাল শইকীয়াৰ 8 PMৰ পষ্টত গুৰুত্ব দিয়াৰ দৰকাৰ নাই ই আটাইতকৈ গুৰুত্বপূৰ্ণ টেকলাইন চাওক আপুনি শেষত কি কৈছে মৃণাল শইকীয়াৰ 8 PMৰ পষ্টত গুৰুত্ব দিয়া দৰকাৰ নাই জয়ন্ত মল্ল বৰুৱাৰ যি বিশেষ বক্তব্য আমাৰ হাতত আছে আমি আপোনালোকক শুনাম 8 PMৰ পষ্টত গুৰুত্ব দিয়াৰ দৰকাৰ নাই 8 PMৰ পষ্টত গুৰুত্ব দিয়াৰ কিয় দৰকাৰ নাই কিয় এই প্ৰসংগটো উল্লেখ কৰিছে এই প্ৰসংগটোৰো এটা বুৰঞ্জী আছে কিছুদিন পূৰ্বে মৃণাল শইকীয়াৰ সৈতে উজনি অসমৰ আন এগৰাকী একে দলৰ বিধায়কৰ এখন যুদ্ধ হৈছিল এই যুদ্ধ এক্স যুদ্ধ অৰ্থাৎ টুইটৰ যুদ্ধ সেই যুদ্ধত যিজনৰ সৈতে যুদ্ধ হৈছিল বিধায়কজন তেওঁক মৃণাল শইকীয়াক আক্ৰমণ কৰি টুইটত কৈছিল যে 8 বজাৰ পিছত আপোনাৰ লগত কথা পাতি লাভ নাই ইয়াৰ দ্বাৰা মৃণাল শইকীয়াক কি বুজাব বিচাৰিছে সমগ্ৰ কথা মই মুকলিকৈ নকওঁ কি বুজাব বিচাৰিছে 8 PMৰ পষ্টত গুৰুত্ব দিয়াৰ দৰকাৰ নাই আপোনালোকে বুজি লওক এই যুদ্ধখন সৰু যুদ্ধ নহয় মৃণাল শইকীয়া গোলাঘাট জিলাৰ বিজেপিৰ এগৰাকী শক্তিশালী বিধায়ক মৃণাল শইকীয়াই খুব মুকলিভাৱে প্ৰত্যাহ্বান জনাব পাৰে আৰু তেওঁক প্ৰত্যাহ্বান জনাইছে জয়ন্ত মল্ল বৰুৱাই কেনেকৈ শুনক আপোনালোকে মই এটা কথা ঠিক যে অশোক শৰ্মা ডাঙৰীয়াই যিখিনি কথা কৈছে নিৰ্বাচনৰ দিনা কোৱাটো তেওঁৰ উচিত হোৱা নাই আৰু সেই কথাখিনি কোৱাৰ কাৰণে দলে বিহিত ব্যৱস্থা ল'বৰ কাৰণে ব্যৱস্থা আৰম্ভ কৰিছে আৰু আপোনালোকে দেখিব যে এইবিলাকৰ ব্যৱস্থাও হ'ব মৃণাল শইকীয়া ডাঙৰীয়া আমাৰ দলৰ এগৰাকী জ্যেষ্ঠ নেতা গতিকে তেখেতে যিখিনি কথা কৈছে সেই কথাবিলাক আমি পৰ্যালোচনা কৰিব লাগে তেখেতে কৈছে যে মোৰ কাৰণে ক'ৰবাত 1000 ভোট নষ্ট হৈছে গতিকে আমি পৰ্যালোচনা কৰিব লাগিব 4 তাৰিখলৈকে মোৰ কাৰণে ক'ত ক'ত ভোট নষ্ট হ'ল
কারণ মই যেটো সমষ্টিত বিধায়ক সেই সমষ্টিটোত প্রায় 50,000 মুসলমান মানুহ আছে 25% ভোটারৰ 25% মুসলমান মানুহ আছে সেই সমষ্টিটোতো মোৰ এটা আশা আছে যে মই 70-80,000 ভোটত লিড লম মিনাল শইকীয়াৰ যেটো সমষ্টি তাত 6-7% মুসলমান মানুহ আছে এটা তেওঁৰ 1.5 লাখ ভোটত লিড লব পাৰিবনে নাই তেওঁ 1.5 লাখ ভোটত লিড লব পৰা তেওঁৰ সেই ধৰণৰ জনপ্ৰিয়তা আছে নে নাই ঠিক তেনেকে তেওঁৰ সমষ্টিটো মই কেম্পেইনিং কৰিব যোৱা নাই তেওঁৰ কাষৰ সমষ্টিটো সৰু পথাৰত মই কেম্পেইনিং কৰি আহিছোঁ এটা সৰু পথাৰ বেছি ভোটত জিকিবনে তেওঁ বেছি ভোটত জিকিব সেইটো চাব লাগিব জনপ্ৰিয়তাটো কাৰ মই কেম্পেইনিং কৰি আহোঁ সৰু পথাৰত বেছি ভোট পাব নে তেওঁ কেম্পেইনিং কৰা তেওঁ তাত বেছি ভোট এটা মোৰ সমষ্টিটোত মই নিৰ্বাচন সময়ত যাবই পৰা নাই মাত্ৰ দুদিন গৈছোঁ দুদিন গৈ যদি মই 70,000 বা 75,000 80,000 লিড দিব পাৰোঁ তেওঁ গোটেই পিৰিয়ডটোৱে তাৰ সমষ্টিত থাকিলে সেই সমষ্টিটোত থাকি য'ত 6-7% মাত্ৰ মুছলমান মোৰ 25% মুছলমান মানুহ তেওঁ কিমান বেছি ভোট দিলে মোক দলে 3টা ক্লাষ্টাৰৰ দায়িত্ব দিছিল 3টা ক্লাষ্টাৰত কিমান ভোটত জিকিলোঁ সেইটো এনালাইচিছ হ'ব এতিয়া মই গৌৰৱেৰে ক'ব পাৰোঁ যে মোৰ 3টা ক্লাষ্টাৰ গুৱাহাটী দৰং ওদালগুৰি আৰু বৰপেটা এই 3টাত মই অতি কমেও 3 লাখতকৈ বেছি ভোটত জিকিম 3টা ক্লাষ্টাৰে মোৰ 3 লাখতকৈ বেছি ভোটত জিকিব গতিকে এনেকুৱা ধৰণৰ যদি মই দলটোক ছাৰ্ভিছ দিব পাৰোঁ মই দলটোক কাম কৰিব পাৰোঁ তেতিয়াহ'লে পৰ্যালোচনা তেনেকৈ হ'ব ইলেকশ্যনৰ পিছত আমি বহি পৰ্যালোচনা কৰিম 4 জুনত মই কৈছোঁ কৰ্মৰ কথা যে দলত যোনে কাম কৰে দূৰত যোনে ত্যাগ কৰে দলত যোনে সমৰ্পিতভাৱে কাম কৰে তেওঁক আমি সন্মান দিব লাগে আৰু তেওঁৰ প্ৰতি আমাৰ দায়িত্ব আছে এতিয়া কিছুমান তেওঁ যদি নিজকে তাৰ মাজত ভাবি লৈছে তেওঁৰ কথা মইতো আৰু ক'বলগীয়া নাই কিন্তু মোৰ স্পষ্ট কথা যে তেখেতে এজন জ্যেষ্ঠ বিধায়ক দলৰ জ্যেষ্ঠ নেতা তেওঁ কোৱা কথাখিনি মই 4 তাৰিখে পৰ্যালোচনা কৰিম আমাৰ কোনো মতানৈক্য নাই আপোনালোকে ক'ৰবাত ক'ৰবাত বিচাৰি আহে কিন্তু আমাৰ কোনো মতানৈক্য নাই আমিতো চবেই একেলগে কাম কৰোঁ মইতো কৈছোঁ তেওঁ আমাৰ দলৰ জ্যেষ্ঠ নেতা তেওঁৰ প্ৰতি মোৰ সন্মান আছে কিন্তু সন্মানৰ লগে লগে এইটো আছে যে তেখেতে যে মোক ক'লে যে মোৰ কাৰণে ক'ৰবাত ভোট কমিছে তেওঁতো জবাব দিয়ক ক'ত ভোট কমিছে মোৰ যদি সমষ্টিটোত ভোট কমে মোক কওক যে জয়ন্ত মল্ল বৰুৱাৰ সমষ্টিত ভোট কমিলে তেওঁৰ সমষ্টিত 25% মুছলমান থকাৰ পিছতো তেওঁ 80,000 বা 70,000 লিড ল'লে তেওঁৰ তাত 6% মুছলমান আছে তেওঁ বোলে 20,000 লিড ল'লে এইটোতো নহ'ব নহয় তেওঁ 1 লাখত লিড লৈ দেখাব লাগিব তেওঁ যদি মানে পৰ্যালোচনা কৰিলে পৰ্যালোচনা হ'ব কথাটোতো জানে কিছুমান মানুহে এইবিলাক ছ'চিয়েল মিডিয়াত কৈ ভাল পায় আৰু আগতে আমাৰ এজন বিধায়কে কৈয়ে থৈছে যে মৃণাল শইকীয়াই 8 PMৰ পষ্টটো খুব বেছি চাব নালাগে বৰ গুৰুত্ব দিব নালাগে সেইটো আগতে এজন বিধায়কে কৈ থৈছে তেওঁ 8 PMত এটা পষ্ট দিয়ে আৰু 8 PM বুলি পষ্ট দিয়ে সেইটোত বহুত গুৰুত্ব দিব নালাগে বুলি 8 PMতে দিছে মই সেইকাৰণে বহুত বেছি গুৰুত্ব দিয়া নাছিলোঁ আপোনালোকে সোধা কাৰণে ক'লোঁ মই সেইকাৰণে বহুত নাজানো মোক এজন আমাৰ আগৰ সতীৰ্থ বিধায়কে কৈ থৈছিলে যে 8 PMৰ পষ্টটোত তেওঁক বেছি গুৰুত্ব দিব নালাগে আজি মোৰ পষ্টটো 8 PMতে দিছে সেইকাৰণে মই গুৰুত্বই দিয়া নাছিলোঁ আজি আপোনালোকে সোধা কাৰণে ক'লোঁ 4 তাৰিখত নিৰ্বাচনৰ ফলাফল ওলোৱাৰ পিছত এইবিলাকৰ জবাব দিম 4 তাৰিখলৈ ৰখক ইমান দিনটো ৰখিছে আৰু কেইটা জয়ন্ত মল্ল বৰুৱাৰ এই ভাষ্যত মনত ৰাখিব মৃণাল শইকীয়াৰ 8 PMৰ পষ্ট টুইটাৰত আছিল আৰু জয়ন্ত মল্ল বৰুৱাই এই যুদ্ধখন টুইটাৰত কৰা নাই সাংবাদিকৰ সন্মুখত নিজৰ মতামত দি কৰিছে আৰু এই যুদ্ধখনত আপুনি মন কৰিব জয়ন্ত মল্ল বৰুৱাৰ বক্তব্যত কটাক্ষ আছে জয়ন্ত মল্ল বৰুৱাৰ বক্তব্যত দুটামান লাইনত সন্মানো আছে আৰু জয়ন্ত মল্ল বৰুৱাৰ বক্তব্যত মৃণাল শইকীয়াৰ বিৰুদ্ধে প্ৰত্যাহ্বানো সোমাই আছে গতিকে এই যুদ্ধখন যথেষ্ট লাহে লাহে জমিবলৈ আৰম্ভ কৰিছে আৰু যুদ্ধ জমি উঠিছে বাবেই লাহেকৈ ভূপেন বৰাৰ দৰে নেতাইও তাত জঁপিয়াই পৰিছে এই যুদ্ধখনৰ গুৰুত্বটো অনুভৱ কৰাৰ লগে লগে বিৰোধীয়ে তাৰ সুযোগ ল'ব বিচাৰিছে অৱশ্যে নিৰ্বাচন শেষ 26ৰ কথা আছে 4 তাৰিখে কি হয় সেয়া সময়ত দেখা যাব কিন্তু এই যুদ্ধখন বিজেপিৰ মাজত যেতিয়া আৰম্ভ হ'ল তাৰ সোৱাদটো ভূপেন বৰাই নোলোৱাকৈ কেনেকৈ থাকে গতিকে ভূপেন বৰা তাত জঁপিয়াই পৰিছে জঁপিয়াই পৰি কি কৈছে ভূপেন বৰাই দল এটা ক্ষমতাত থাকিলে সকলো অনুগত হৈ থাকে শুনিব মন দি দল এটা ক্ষমতাত থাকিলে সকলো অনুগত হৈ থাকে ক্ষমতা আৰু ধনৰ বাবেহে বিজেপিৰ মানুহবোৰ গোট খাইছে 4 জুনৰ পিছত সকলো স্পষ্ট হৈ যাব বিজেপিলৈ যোৱা কংগ্ৰেছীকো তীব্ৰ কটাক্ষ ভূপেন বৰাৰ আমাৰ কুকুৰ শিয়ালবোৰক বিজেপিয়ে গামোচা পিন্ধাই লৈ গ'ল
ডাঙর কুকুর, সরু কুকুর, মজলিয়া কুকুর বহুত আছে কবলৈ। এয়া UDFৰ কথা পাতি আৰু লাভ নাই, এতিয়া বিজেপিৰ পৰা দুৰ্গন্ধ ওলাইছে বুলি ভূপেন বৰাই মন্তব্য কৰিছে। শিয়াল, কুকুৰ ইত্যাদি ইত্যাদি শব্দও ভূপেন বৰাই ব্যৱহাৰ কৰিবলৈ এৰা নাই। আৰু এই যুদ্ধ লাহে লাহে আৰু বেছি প্ৰসাৰ হ'ব। তাত কেতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জঁপিয়াই পৰে সেয়াও মন কৰিবলগীয়া হ'ব। আৰু চাৰিজন এই যে যুদ্ধ লাগিছে বিজেপিৰ, ইয়াৰ দ্বাৰা ক'ৰবাত বিজেপিৰ দুৰ্বলতা, চাৰিজনত ক'ৰবাত দুৰ্বলতা প্ৰকট পাইছে, কৈ থকা কথাবিলাক আৰু ভৱি আৰু বাস্তৱবিলাক অকণমান ব্যতিক্ৰম নেকি, তেনেকুৱা কিবা হৈছে নেকি? বহুত প্ৰশ্ন, উত্তৰ বিচাৰিম ভূপেন বৰা মন্তব্য। এইটো ৰাজনৈতিক প্ৰচলিত ব্যৱস্থা। যেতিয়া দল এটা ক্ষমতাত থাকে তেতিয়া সবেই অনুগত্যশীল হৈ থাকে, ক্ষমতাত থকা মানুহজনৰ কাষত থাকিব বিচাৰে। আৰু যেতিয়া দলটোৰ মানুহবিলাকে গম পায় যে এওঁৰ হাতৰ পৰা ক্ষমতা গৈ আছে তেতিয়া মন খুলি পেলাই কথা ক'বলৈ আৰম্ভ কৰে। অলপ দিনৰ আগতে কংগ্ৰেছত হৈছিলে, যেতিয়া কংগ্ৰেছে ক্ষমতা হেৰুৱালে তেতিয়া কংগ্ৰেছক কিছুমানে মন খুলি কথা ক'লে ওলাই গুচি গ'ল। আৰু মই সেইটো তেতিয়াই কৈছিলোঁ যে বিজেপি যিখিনি মানুহ গোট খাইছে সেই মানুহখিনি আদৰ্শগত কাৰণত গোট খোৱা নাই, সেইখিনি ক্ষমতা আৰু ধনকেন্দ্ৰিকভাৱে গোট খাইছে। গতিকে ক্ষমতা যেতিয়া হাতলৈ পৰা যাবলৈ হ'ব, উপাৰ্জনৰ ৰাস্তাবিলাক যেতিয়া কমি আহিব তেতিয়া আচল স্বৰূপবিলাক ওলাই পৰিব। আৰু আপোনালোকে এইটো আৰম্ভণিয়ে হৈছে, আৰু অকণমান 4 জুনৰ পাছত চাব কি হয়। নাই, ডিচিপ্লিনেৰী লোকৰ দলৰ ভিতৰৰ কথা মই ইমান নকওঁ, কিন্তু চবে মোক কৈছে ফোন কৰি পেলাই যে কোনে কাক চৌকচ কৰিছে। এতিয়া বিজেপিত চবতছে ডাঙৰ চৌকচ আমাৰ দলতো হয়, কিন্তু কোনে কাক চৌকচ কৰে? মই 30 বছৰ দল কৰিছোঁ, গতিকে মোক যদি কালিলৈ দলত চৌকচ কৰিবলগীয়া হয় তে কোনে কৰিব লাগিব? এতিয়া কোনে কেইঘণ্টা দল কৰিছে, কোনে কেইবছৰ দল কৰিছে, হিচাপ নিকাচ আৰম্ভ হ'ব। এতিয়া হিচাপ নিকাচ আৰম্ভ হৈ গৈছে আৰু 4 জুন গম পাইছে চবেই।